Hello my dear students, welcome to my channel. Aaj ami alochona korim higher secondary second year education third lesson er kichu question answer. Third lesson short question ni agor video ta ami alochona korisu to ajke tomar broad question answer alochona kori. To number 1 ki ase poribesh shiksha bulile ki bujay. Sadharon answer sadharon orthot poribesh shiksha hol ene ek prokriya ji prokriya পরিবেশ আৰু সেই সম্পৰ্কীয় সমস্যাৰ ধাৰণাসমূহ প্ৰদান কৰাৰ লগতে জনসাধাৰণৰ মনত এক সঠিক মূল্যবোধ গঢ়ি তোলে তো জনসাধাৰণৰ পৰিবেশ শিক্ষায় আমাৰ কি কৰিছে জনসাধাৰণৰ মনতে এটা পৰিবেশৰ ওপৰতে আমাৰ জীৱনখিনি কেনেকৈ আমি পৰিবেশটো ভালকৈ আমাৰ ৰাখিব লাগে আমি কেনেকৈ পৰিবেশৰ ওপৰতে কাম কৰিব পাৰো এইখিনি জনসাধাৰণে যাতে মানুহে যাতে ভালকৈ বুজি পায় সেই মূল্যবোধটো যাতে সঠিকভাৱে মূল্যবোধ এটা গঢ়ি তোলে সেইটো কোনে সাহায্য কৰে পৰিৱেশ শিক্ষাই আমাক সহায় কৰে প্ৰাকৃতিক জগতৰ সম্পদ ৰাশি আৰু মানৱ সভ্যতাৰ বিকাশ আৰু প্ৰগতিৰ বাবে উদ্ঘাটন কৰা আৰু ব্যৱহাৰৰ লগত লব লগা সাৱধানতাৰ বিষয়ে প্ৰণালীবদ্ধ জ্ঞান নতুন প্ৰজন্মক প্ৰদান কৰাই হৈছে পৰিৱেশ শিক্ষা পৰিৱেশ শিক্ষা আৰু এটা লক্ষ্য কি হৈছে যে পৰিৱেশৰ ওপৰত যিমানখিনি সাৱধানতা অৱলম্বন কৰিব লাগে সেই প্ৰণালীবদ্ধ জ্ঞান নতুন প্ৰজন্ম মানে যিমান আমাৰ উঠি অহা যোনটো প্ৰজন্ম আছে সৰুৰ পৰা ডাঙৰ দীঘল হৈ আছে যিবিলাক ল'ৰা ছোৱালী সেইটো নতুন প্ৰজন্ম বা উঠি অহা প্ৰজন্ম বুলি কোৱা হয় সিহঁতে যাতে পৰিৱেশটো বিষয়ে ভালকৈ বুজি পায় আমাৰ পৰিৱেশৰ যেনেকৈ আমি চবেই জানো যে আমাৰ গছ গছনি কাটিব নালাগে বা আমাৰ ৱাটাৰ পানী আমাৰ সংৰক্ষণ কৰিব লাগে বা আমি কেইদিনমান আগতে কৰোণা ছিজনত দেখা পাইছোঁ যে ইমান আমাৰ অক্সিজেনৰ প্ৰব্লেম হৈছে তো কিহৰ কাৰণে হৈছে অক্সিজেনৰ প্ৰব্লেমটো আমি গছ গছনি কাটি দিছোঁ সেইটো কাৰণে আমাৰ হৈ আছে তো সেইটো কিহে আমাৰ ৰক্ষা কৰিব পাৰে পৰিৱেশ শিক্ষাই আমাক সজাগতা কৰিব পাৰে যে গছ গছনি কাটাটো কিমান ভয়ংকৰ হ'ব পাৰে মানৱ জীৱনৰ কাৰণে সেইটো কাৰণে পৰিৱেশ শিক্ষাই এইখিনি জ্ঞান কিন্তু নতুন প্ৰজন্ম বা আমাৰ আগৰ জেনেৰেশ্যন যিবিলাক আমাৰ মা দেউতা আছে সিহঁতক কিন্তু বুজাবলৈ সহায় কৰিব পাৰে কোনে সহায় কৰিব পাৰে পৰিৱেশ শিক্ষাই মানৱ জাতিৰ অস্তিত্ব জীয়াই ৰখাৰ বাবে প্ৰাকৃতিক পৰিৱেশক ৰক্ষণাবেক্ষণ দিয়া আৰু প্ৰাকৃতিক বুকু প্ৰকৃতিৰ বুকুত থকা সম্পদসমূহৰ ব্যৱহাৰৰ ক্ষেত্ৰত সচেতন হোৱাৰ প্ৰয়োজনীয় নীতি আদৰ্শৰ বিষয়ে নতুন বিষয়ে জ্ঞান প্ৰদান কৰাই হৈছে পৰিৱেশ শিক্ষাৰ মূল বিষয়বস্তু পৰিৱেশ শিক্ষাই কি কৰিছে যে উঠি অহা যোনটো আমাৰ মানৱ জাতিৰ যোনটো অস্তিত্ব আছে আমাৰ এই অস্তিত্বখিনি যাতে ভালকৈ জীয়াই ৰাখিব পাৰোঁ যেনেকৈ মই জাষ্ট ক'লোঁ যে গছ গছনি যদি আমি কাটি দিওঁ তেতিয়া আমাৰ কি হ'ব মানৱ জাতিটো ধ্বংস হৈ যাব পূৰা আমাৰ অক্সিজেনৰ অভাৱ হ'ব কেইদিনমান পিছত আকৌ আহিব পাৰে যে ৱাটাৰৰ কিবা প্ৰব্লেম হৈ আছে আমাৰ পানীৰ অভাৱ হৈ আছে তো সেইটো এইখিনি বস্তু অক্সিজেন পানী যদি আমাৰ অভাৱ হৈ থাকে তো আমাৰ মানৱ জাতিটো আমি কেনেকৈ ৰক্ষা কৰিব পাৰিম এইটোতো ধ্বংস হোৱাৰ পথত বহিছে তো সেইটো কাৰণে এইখিনি বস্তু এই যোনটো প্ৰাকৃতিক সম্পদ যিবিলাক আছে প্ৰাকৃতিক সম্পদ গছ গছনি নদী এইবিলাক হ'ল আমাৰ প্ৰাকৃতিক সম্পদ সেই সম্পদবিলাক আমাৰ কি কৰিব লাগে ৰক্ষণাবেক্ষণ কৰিব লাগে কেনেকৈ আমি ৰক্ষণাবেক্ষণ কৰিব পাৰোঁ তাৰ জ্ঞানখিনি আমাক পৰিৱেশ শিক্ষাই প্ৰদান কৰে পৰিৱেশ শিক্ষাৰ মূল বিষয়বস্তু এইখিনি ঠিক আছে নেক্সট কি কৈছে পৰিৱেশ শিক্ষা বিশিষ্ট পৰিৱেশবিদ আৰ এ শৰ্মাৰ মতে তো এইটো কোটেশ্যন এটা দি দিবা পৰিৱেশ শিক্ষা কাক বোলে ইমানখিনি লিখি কোটেশ্যন এটা দিবই লাগে তো কোটেশ্যন এটা দি দিবা কমা দি ইনভাৰ্টেড কমা দিয়া ষ্টাৰ্ট কৰিবা ভৌতিক আৰু সাংস্কৃতিক পৰিৱেশৰ সজাগতা আৰু জীৱনৰ বাস্তৱ পৰিস্থিতিৰ লগত থকা ইয়াৰ প্ৰাসংগিকতা নিৰীক্ষণ কৰাই পৰিৱেশ শিক্ষা বোলা কৰাকে পৰিৱেশ শিক্ষা বোলা হয় ইনভাৰ্টেড কমা ক্লোজ ইনভাৰ্টেড কমা দি কোটেশ্যনটো লিখিব লাগিব এইটো ভালকৈ মনত ৰাখিবা তোমালোকে তো এইখিনি হৈ গ'ল আমাৰ পৰিৱেশ শিক্ষা এইটো বেছি মাৰ্কছো নাহে কেতিয়াবা চমু টকাত আহি যায় বা টু মাৰ্কছ ইয়াত বেছিতকৈ বেছি থ্ৰী মাৰ্কছ ইয়াতকৈ বেছি নাহে তো নেক্সট কি আছে পৰিৱেশ শিক্ষাৰ মূল উদ্দেশ্যসমূহ কি কি উদ্দেশ্য পৰিৱেশ শিক্ষা আমাৰ কিহৰ কাৰণে ল'ব লাগে ইয়াৰ উদ্দেশ্যখিনি আমি ইয়াতে আলোচনা কৰিম আনচাৰ নাম্বাৰ ওৱান
অলপ ওপৰত অলপ লিখি লবা দুলনমান লিখি ললে হল পৰিবেশ শিক্ষা কাকবলৰ পৰা ইয়াতে তে মূল উদ্দেশ্যখিনি আলোচনা কৰিম নাম্বাৰ 1 পৰিপাৰ্শিকতা আৰু ইয়াৰ বিভিন্ন সমস্যা সম্পৰ্কত ছাত্ৰ-ছাত্ৰীৰ মাজত সচেতনতাৰ মনোভাৱ বিকাশ সাধন কৰাই হৈছে পৰিবেশ শিক্ষাৰ মূল উদ্দেশ্য পৰিবেশ শিক্ষাৰ মূল উদ্দেশ্য কি কি আছে পৰিপাৰ্শিকতা পৰিপাৰ্শিক মানে আমাৰ চাৰিওফালে যোনটো আমাৰ পৰিবেশ আছে সেই পৰিপাৰ্শিকতা আৰু ইয়াৰ সমস্যা পৰিবেশৰ পৰা আমি কি কি সমস্যাৰ সন্মুখীন হৈ আছো এই সম্পৰ্কতে ছাত্ৰ-ছাত্ৰীৰ মাজত এটা সচেতনতা মনোভাৱ জগাই তোলা হৈছে পৰিবেশ শিক্ষাৰ মূল উদ্দেশ্য নাম্বাৰ 2 পৰিবেশ সম্পৰ্কে মৌলিক জ্ঞান লাভ কৰাত ছাত্ৰ-ছাত্ৰীসকলক সহায় কৰা মৌলিক জ্ঞান মানে সৰু সুৰা জ্ঞানবিলাক ছাত্ৰ-ছাত্ৰীসকলে যাতে সৰুৰ পৰা শিকিব পাৰে তাৰে ব্যৱস্থা কৰিছে পৰিবেশ শিক্ষা ইয়াৰে মূল উদ্দেশ্য নাম্বাৰ 3 ছাত্ৰ-ছাত্ৰীক পৰিবেশ আৰু মানুহৰ মাজত কি পাৰস্পৰিক সম্পৰ্কৰ বিষয়ে উপলব্ধি কৰাত সহায় কৰে পৰিবেশ শিক্ষা আৰু এটা কাম কি কৰে যে মানুহৰ মাজতে যোনটো পাৰস্পৰিক এটা সম্পৰ্ক আছে ওচৰ চুবুৰীয়াৰ লগত বা মানুহৰ মাজতে যোনটো পাৰস্পৰিক সম্পৰ্কে সেই সম্পৰ্কৰ বিষয়ে উপলব্ধি কৰাতে আমাৰ কোনে সহায় কৰে পৰিবেশে সহায় কৰে তো আমাৰ কিন্তু পৰস্পৰৰ মাজত ওচৰ চুবুৰীয়া বা মানুহৰ লগত এটা যোনটো সম্পৰ্ক সৎ সম্পৰ্ক যোনটো এইটোও কিন্তু পৰিবেশৰ কাৰণে এটা ইম্পৰ্টেণ্ট ফেক্টৰ নাম্বাৰ 4 কি আছে পৰিবেশৰ প্ৰতি ছাত্ৰ-ছাত্ৰীৰ মনত ধনাত্মক মনোভাৱ আৰু দায়িত্বশীল অনুভূতিৰ সৃষ্টি কৰে ধনাত্মক মনোভাৱ মানে পজিটিভ মেণ্টেলিটি ৰাখিব লাগে আৰু দায়িত্বশীল ৰেছপনচিবিলিটি থাকিব লাগিব এজনৰ ওপৰত আনজনৰ বা পৰিৱেশৰ ওপৰতো আমাৰ এটা নিজৰ প্ৰত্যেক মানুহৰ নিজৰ নিজৰ এটা ৰেছপনচিবিলিটি আমাৰ পৰিৱেশৰ ওপৰতে কিন্তু আছে যেনেকৈ ধৰা আমাৰ ৱাটাৰ ৱেষ্ট কৰিব নালাগে যে সি কৰি আছে মই ৱেষ্ট কৰিলে কি হ'ব বা চবেই ৱেষ্ট কৰি আছে মই অকলে ৱাটাৰটো ছেভ কৰি কি কৰিম সেইটো নহয় এজন এজনকে এইটো পৰিৱেশ আমাৰ নিজৰ ৰেছপনচিবিলিটি এজন এজনকৈ আমাৰ এইটোৰ বুজিব পাৰিব লাগিব এটা ধনাত্মক মনোভাৱ ৰাখিব লাগিব যিহেতু আমাৰ পৰিৱেশ আমাৰ নিজৰ পৰিৱেশ যদি অক্সিজেনৰ প্ৰব্লেম হৈ যায় এটা গছৰ যদি গছ আমি কাটি দিওঁ তো আমাৰ এজনৰ কাৰণে এটা প্ৰব্লেম হ'ব পাৰে গছটো আমাৰ নিজৰ সম্পত্তি হিচাপে আমাৰ এইটো ৰক্ষা কৰিব লাগিব ঠিক তেনেকৈ পানীও আমাৰ নিজৰ সম্পত্তি হিচাপে ৰক্ষা কৰিব লাগিব তাৰপিছত ইলেক্ট্ৰিচিটিটো আমি এনেই বেকাৰত আমি ইলেক্ট্ৰিচিটি চলাই বিল মইহে দিম মোৰ দেউতা দিব এনেকুৱা কোনো কথা নহয় যে এইটো কমপ্লিট বস্তুটো মোৰ নিজৰ ওপৰতে আনি আমাৰ কৰিব লাগিব কামখিনি এইটো আমাৰ ৰক্ষণাবেক্ষণ কৰাটো আমাৰ নিজৰ ৰেছপনচিবিলিটি এইখিনি কিন্তু আমি কেতিয়াও ডিনাই কৰিব নোৱাৰোঁ এইটো আমাৰ অতি ভালকৈ জানি থাকিব লাগিব একদম সৰুৰ পৰা ডাঙৰ দীঘল একদম বুঢ়া মানুহলৈকে এইখিনি মনোভাৱ থাকিব লাগিব নেক্সট কি কৈছে ছাত্ৰ-ছাত্ৰীৰ মনত পৰিবেশ শিক্ষাৰ উদ্দেশ্য সাধনৰ উপায় আৰু মূল্যাংকনৰ বাবে প্ৰয়োজনীয় দক্ষতাৰ বিকাশ সাধন কৰা পৰিবেশ শিক্ষা আৰু এটা উল্লেখযোগ্য উদ্দেশ্য হৈছে যে পৰিবেশ শিক্ষাৰ উদ্দেশ্য সাধনৰ ক্ষেত্ৰত যিমানখিনি মূল্যাংকনৰ বাবে প্ৰয়োজনীয় দক্ষতা থাকিব লাগিব যোনজন টিচাৰক পঢ়াবৰ কাৰণে দিয়া হ'ব বা বুজোৱাৰ কাৰণে দিয়া হ'ব ইয়াতে দক্ষতাৰে যাতে ভালদৰে ল'ৰা ছোৱালীকে যাতে বুজাব পাৰে যে পৰিবেশ আমাৰ কাৰণে কিমান দৰকাৰী এইখিনি বস্তু যাতে বুজাব পাৰে এইখিনি দক্ষতাৰ এটা দক্ষতাৰ বিকাশ সাধন কৰিব লাগিব ডেভেলপ কৰিব লাগিব নেক্সট কুৱেশ্যন কি কৈছে পৰিৱেশ শিক্ষাৰ নীতিসমূহ কি কি নীতি কি আছে পৰিৱেশ শিক্ষাৰ সম্পৰ্কে এক স্পষ্ট নীতি প্ৰদান কৰাটো কঠিন কিয়নো পৃথিৱীৰ সকলোবোৰ ৰাষ্ট্ৰৰে প্ৰাকৃতিক আৰ্থসামাজিক আৰু ৰাজনৈতিক বিশেষত্ববোৰ বিভিন্ন ধৰণৰ গতিকে ৰাষ্ট্ৰসমূহৰ নিজস্ব প্ৰয়োজন অনুসৰি পাৰিপাৰ্শ্বিকতাৰ ৰক্ষণাবেক্ষণ দিয়াৰ প্ৰণালীসমূহ ভিন ভিন এটা ৰাষ্ট্ৰ হিচাপে বা এটা জেগা হিচাপে পৰিৱেশৰ যোনটো বিশেষত্ব আছে সেইটো বেলেগ বেলেগ হয় তো ৰক্ষণাবেক্ষণ দিয়াৰ প্ৰণালীসমূহ বেলেগ বেলেগ হোৱাৰ ক্ষেত্ৰত ইয়াৰ প্ৰণালী যিবিলাক প্ৰচেছটো আছে আমাৰ ৰক্ষণাবেক্ষণ কৰা সেইটো অলপ বেলেগ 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 বা ভিন ভিন হ'ব পাৰে এই ক্ষেত্ৰত 1977 চনত USSRত বিলিছত অনুষ্ঠিত হোৱা এইটো বিলিছি হ'ব হা বিলিছত অনুষ্ঠিত হোৱা সন্মিলনত এইটো শ্বৰ্ট কুৱেশ্যনখিনি মই আগতে দিছোঁ চাই ল'বা অনুষ্ঠিত হোৱা সন্মিলনত ইয়াৰ নীতি সম্পৰ্কে কেইটামান গুৰুত্বপূৰ্ণ দিশ উল্লেখ কৰে তলত তাৰে কেইটামান চমুকৈ আলোচনা কৰা হ'ল ওপৰত অলপমান দুটা বা তিনিটা লাইন লিখি ল'বা ইমানখিনি নিলিখিলেও হ'ব যদি পাৰা লিখি ল'বা তো নাম্বাৰ 1 কি আছে নীতিসমূহৰ ভিতৰতে
পারিপার্শ্বিকতা সামগ্রিক দৃষ্টিৰে বিবেচনা করা, অর্থাৎ অর্থনৈতিক, রাজনৈতিক, সামাজিক, সাংস্কৃতিক, নৈতিক আর সৌন্দর্যবোধ দৃষ্টিভঙ্গীরে পরিবেশক বিচার করা উচিত। পরিবেশক কেনেকে আমি বিচার করব লাগে, অর্থনৈতিক, রাজনৈতিক, সামাজিক, কমপ্লিট দিশরে আমার পরিবেশটো বিবেচনা করব লাগে। নেক্সট কি কৈছে, পরিবেশ শিক্ষা এক জীবনব্যাপী চলা প্রক্রিয়া। পরিবেশ শিক্ষা যে আমি সরকালতেই 1-5 পরিবেশ শিক্ষা পহিলো ইয়ার পিছতে আর আমার পরিবেশ শিক্ষাটা নালাগে এনেকা নহয়। পরিবেশ শিক্ষা আমার জীবনজুড়ি চলা প্রক্রিয়া, আমি সর থাকতে যেনেকে লাগে ঠিক তেনেকে আমার ডাঙর দীঘল হওয়ার পিছতো, কিন্তু পরিবেশ শিক্ষাটো খুব অতিকই আমার জরুরি প্রক্রিয়া হওয়া উচিত। অর্থাৎ এক প্রাক বিদ্যালয় পর্যায়ের পৰা উচ্চ শিক্ষার সকল স্তরতে পরিবেশ শিক্ষার নীতিসমূহ বিস্তৃত করা উচিত। পরিবেশ শিক্ষার নীতিসমূহ কিন্তু হায়ার সেকেন্ডারির পৰা একদম ডিগ্রি আপ টু সায়েন্স, আর্টস, কমার্স এনেকুৱা কোনো ধরনের কথা নহয়, সব স্ট্রিমতে পরিবেশ শিক্ষাটো কিন্তু একদম কম্পালসারি করে দিছে। পরিবেশ শিক্ষা আমার লাগিবই, তো ইয়াতে এডুকেশনত একটা চ্যাপ্টার এড করে দিছে, তো ভালকে পড়িব লাগিব যে পরিবেশটা আমার কিমান জরুরি ইয়ার উপরতে ভিত্তি করে এইখানে চ্যাপ্টার দিয়া হয়েছে। তো এটা হল মূল নীতি আমার। নেক্সট কি কৈছে, পারিপার্শ্বিক সমস্যাসমূহর প্রকৃত কারণ নির্ণয় করে লওয়া ছাত্রছাত্রীসকলক সহায় করে। পরিবেশ শিক্ষা কি কৈছে, পারিপার্শ্বিক সমস্যাসমূহ মানে আমার চারিওফালে যোনটো হয়ে থাকা বা দেখি থাকা আমার সমস্যাখিনি আছে, সেই সমস্যাখিনির কারণ আমার প্রথমতে নির্ণয় করব লাগিব। নির্ণয় হওয়া করার পিছত আমি এইখানে কেনেকে সমাধান করব পারো সেইটার উপরতে আমার চকু দিব লাগিব। তো আমি যদি পরিবেশ শিক্ষা না জানো এইখানে আমি জানিব পারিম নেকি, কেতিয়াও নোৱাৰো। তো সেইটার কারণে পরিবেশ শিক্ষা আমার অতিকই জরুরি। নেক্সট কি কৈছে, পরিবেশের বিভিন্ন সমস্যার সমাধান আর প্রতিরোধ সকল শ্রেণীর মানুষের সক্রিয় অংশগ্রহণত সহায় করে। পরিবেশ শিক্ষার পরিবেশের যোনটো সমস্যা আমার, সেই সমস্যাখিনি যে প্রতিরোধ মানে যাতে আমি রোধ করিব পারি, সমস্যাখিনি যাতে আমি সমাধান করিব পারি, ইয়ার বাবে সকল শ্রেণীর মানুষ একদম আপার লোয়ার কমপ্লিট সব হরু ডাঙর সব মানুষের কারণে পরিবেশ শিক্ষার উপরতে একটা সক্রিয় একটা অ্যাক্টিভভাবে অংশগ্রহণ করাত সহায় করিব লাগে। নেক্সট কি কৈছে, বৃদ্ধি আর বিকাশের বাবে গ্রহণ করা বিভিন্ন ধরনের পরিকল্পনা সমূহর রূপায়ণের ক্ষেত্রে পরিবেশ শিক্ষা দিয়াটো উপযুক্তভাবে বিবেচনা করে। কি করে যে বৃদ্ধি আর বিকাশ, আমার বৃদ্ধির ক্ষেত্র আর বিকাশের ক্ষেত্রতো মানুষ যেটা সরুর পৰা ডাঙর দীঘল হয়, বৃদ্ধি হয় বা বিকাশ মানে যোনটো আমার মেন্টালিটি গ্রোথ হয়, সেই বিকাশের ক্ষেত্রতো আমার পরিবেশ শিক্ষা লাহে লাহে বৃদ্ধি আর বিকাশের দরে পরিবেশ শিক্ষাটো আমার লাহে লাহে কি করে যাব লাগে, বৃদ্ধি করে বিকাশ করে যাব লাগে। এইখানে হয়ে গেল আমার পরিবেশ শিক্ষার নীতি। 5টা পয়েন্ট শিকিলেই সাফিসিয়েন্ট, তো ভালকে পয়েন্টখিনি লিখি লমা। তো এইখানে হয়ে গেল আজির ভিডিও। থ্যাংক ইউ।